নমস্কাৰ মই সুস্মিতা লৈ আহিছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ এবাৰ শিক্ষাৰ্থীৰ পৰা উৎকোচ বিচাৰি গ্ৰেপ্তাৰ হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ কৰ্মচাৰী গুৱাহাটী বিশ্ববিদ্যালয়ৰ কৰ্মচাৰী এবাৰ গ্ৰেপ্তাৰ হৈছে আৰু শিক্ষাৰ্থীৰ পৰা উৎকোচ বিচাৰিছিল অংকুৰ বৰ্মন নামৰ লোকজন আৰু সম্প্ৰতি অংকুৰ বৰ্মনক গ্ৰেপ্তাৰ কৰা হৈছে আমি সবিস্তাৰে এই খবৰ লৈ আহিছো আৰু এইখনত পোৱা গৈছে এবাৰ উৎকোচ বিচাৰিছে শিক্ষাৰ্থীৰ পৰা উৎকোচ বিচাৰি গ্ৰেপ্তাৰ হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ কৰ্মচাৰী এবাৰ শিক্ষাৰ্থীৰ পৰা উৎকোচ বিচাৰিছে আৰু উৎকোচ বিচাৰি গ্ৰেপ্তাৰ হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ কৰ্মচাৰী আৰু গ্ৰেপ্তাৰ হোৱা কৰ্মচাৰীজনৰ নাম ইতিমধ্যে অংকুৰ বৰ্মন বুলি জানিব পৰা গৈছে আৰু অংকুৰ বৰ্মন সম্প্ৰতি গ্ৰেপ্তাৰ হৈছে আৰু শিক্ষাৰ্থীৰ পৰা আচলতে উৎকোচ বিচাৰিছিল আৰু উৎকোচ বিচৰাৰ ফলতে আচলতে গ্ৰেপ্তাৰ কৰা হৈছে অংকুৰ বৰ্মন নামৰ লোকজনক আৰু বিশ্ববিদ্যালয়ৰ পৰীক্ষা নিয়ন্ত্ৰকৰ কাৰ্যালয়ত ঠিকাভিত্তিক পিয়ন হিচাপে কৰ্মৰত আছিল লোকজন আৰু জানিব পৰা মতে মাৰ্কশ্বীটৰ এবচেণ্ট উঠোৱাৰ নামত আচলতে বিশ্ববিদ্যালয়ৰ অন্তৰ্গত কলেজৰ এগৰাকী ছাত্ৰীৰ পৰা 4,000 টকা দাবী কৰিছিল কৰ্মচাৰীজনে আৰু এইদৰে এতিয়া দেখিবলৈ পোৱা গৈছে 4,000 টকা দাবী কৰি এইদৰে এতিয়া গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে বিশ্ববিদ্যালয়ৰ পৰীক্ষা নিয়ন্ত্ৰকৰ কাৰ্যালয়ৰ ঠিকাভিত্তিক পিয়ন হিচাপে কৰ্মৰত অংকুৰ বৰ্মন ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু এইটো দেখিবলৈ পোৱা গৈছে মাৰ্কশ্বীটৰ যে এবচেণ্ট সেই এবচেণ্ট উঠোৱাৰ নামতে আচলতে টকা বিচাৰিছিল এগৰাকী ছাত্ৰীৰ পৰা টকা বিচাৰিছিল 4,000 টকা দাবী কৰিছিল কৰ্মচাৰীজনে আৰু যাৰ বাবে এইদৰে এতিয়া গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে অংকুৰ বৰ্মন আৰু এই কথা ছাত্ৰীগৰাকীয়ে আচলতে অৱগত কৰিছিল বিশ্ববিদ্যালয়ৰ এগৰাকী বন্ধুক অৱগত কৰিছিল আৰু সেই বন্ধুজনে অতি কৌশলগতভাৱে কৰ্মচাৰীজনৰ সৈতে লেনদেনৰ কথা পাতি ৰেকৰ্ডিং কৰিছিল ফোনত আৰু পৰৱৰ্তী সময়তে ৰেকৰ্ডিংসহ কৰ্মচাৰীজনৰ বিৰুদ্ধে অভিযোগ তুলিছিল বিশ্ববিদ্যালয়ৰ পঞ্জীয়কক অভিযোগ দিছিল কৰ্মচাৰীজনৰ বিৰুদ্ধে সেই অভিযোগ উত্থাপন কৰিছে আৰু তাৰ পাছতে এইদৰে গ্ৰেপ্তাৰ হৈছে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে অংকুৰ বৰ্মনক আৰু এইদৰে দেখিবলৈ পোৱা গৈছে এই অভিযোগৰ ভিত্তিতে পঞ্জীয়কগৰাকীয়ে জালুকবাৰী আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছিল অংকুৰ বৰ্মনৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল আৰু এজাহাৰ লাভৰ পাছতে জালুকবাৰী আৰক্ষীয়ে পৰীক্ষা নিয়ন্ত্ৰকৰ কাৰ্যালয়ৰ পৰা গ্ৰেপ্তাৰ কৰিছে অংকুৰ বৰ্মনক আৰু ইতিপূৰ্বে এনে বহু কাৰ্যৰ সৈতে জড়িত থকাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে আৰু লগতে ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে অব্যাহত ৰাখিছে সোধা পোছা অব্যাহত ৰাখিছে আৰু এইদৰে দেখিবলৈ পোৱা গৈছে শিক্ষাৰ্থীৰ পৰা উৎকোচ বিচাৰি এইদৰে গ্ৰেপ্তাৰ হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ কৰ্মচাৰী আৰু গ্ৰেপ্তাৰ হোৱা আটকাধীন লোকজন অংকুৰ বৰ্মন বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু পুনৰলৈ কৰিব বিচাৰিছো মাৰ্কশ্বীটৰ আচলতে এবচেণ্ট উঠোৱাৰ নামত এগৰাকী ছাত্ৰীৰ পৰা 4,000 টকা দাবী কৰিছিল কৰ্মচাৰীজনে বিশ্ববিদ্যালয়ৰ অন্তৰ্গত কলেজৰ এগৰাকী ছাত্ৰীৰ পৰা 4,000 টকা দাবী কৰিছিল আৰু সেই দাবী কৰিছিল কৰ্মচাৰীজনে দাবী কৰিছিল কিন্তু সেই কথা ছাত্ৰীগৰাকীয়ে এগৰাকী বন্ধুৰ সৈতে আলোচনা কৰিছিল আৰু পৰৱৰ্তী সময়ত কিন্তু বন্ধুজনে অতি কৌশলগতভাৱে কৰ্মচাৰীজনৰ সৈতে লেনদেনৰ কথা পাতিছিল আৰু সেই কথা কিন্তু ৰেকৰ্ডিং কৰিছিল আৰু পৰৱৰ্তী সময়ত এই ৰেকৰ্ডিঙৰ সৈতে কৰ্মচাৰীজনৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিছিল বিশ্ববিদ্যালয়ৰ পঞ্জীয়কক সেই অভিযোগ দাখিল কৰিছিল আৰু পঞ্জীয়কে পৰৱৰ্তী সময়ত জালুকবাৰী আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছিল আৰু তাৰপিছত দেখিবলৈ পোৱা গৈছে আৰক্ষীয়ে সম্প্ৰতি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে অংকুৰ বৰ্মনক আৰু এইদৰে এতিয়া শিক্ষাৰ্থীৰ পৰা উৎকোচ বিচাৰি গ্ৰেপ্তাৰ হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ কৰ্মচাৰী অংকুৰ বৰ্মন আৰু এই সন্দৰ্ভত ভাষ্য আছে দৰ্শকলৈ আগবঢ়াইছে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099317330 অথবা 7099317990 নম্বৰত যিকোনো খবৰ